Hello guys, I am Amulya, Advanced Excel Power BI and Table Trainer. This video, you will learn how to creating a salary statement using logical function if. Now let's start the video. আজিৰ ভিডিওটোত আমি if কন্ডিশনৰ ওপৰত চাম। if কন্ডিশন ইউজ কৰি আমি এটা salary statement বনাম। ইয়াত মোৰ কিছুমান ৰ ডাটা আছে। Serial number, employee name, address, joining year, basic ইমানখিনিলৈকে মোক দিয়া আছে। ইয়াত ক্যালকুলেশন কৰিব লাগে মই HRA, house rent allowance, provident fund, DNS allowance, net pay and total year। ইয়াত কেইটামান কন্ডিশন দিয়া আছে। কন্ডিশনটো দিয়া আছে যদি বেসিক পে 6000 তকৈ বেছি হয় তেতিয়াহলে ই বেসিকৰ 30% HRA পাব আৰু যদি কম হয় তেতিয়াহলে 15% HRA পাব। ঠিক আছে, প্ৰভিডেন্ট ফান্ড PF ত যদি বেসিকৰ 6000 তকৈ বেছি হলে 20% PF কাটিব আৰু কম হলে 12% PF কাটিব। ঠিক আছে, DNS এলাউন্সটো সেম, বেসিক গ্ৰেটাৰ দেন ইকুৱেল 6000 হলে 10% PF কাটিব আৰু লেস দেন 6000 হলে 5% কাটিব। এই কন্ডিশন কেইটাৰ ওপৰত বেস কৰি আমি HRA, PF, DA, নেট পে আৰু টোটাল ইয়াৰ ক্যালকুলেট কৰিম। প্ৰথমতে আমি HRA চাম। HRA হল হাউস ৰেন্ট এলাউন্স। গতিকে আমি ইফ কন্ডিশন ইউজ কৰিম। আমি এটা ফাংশন নানো, মই ডাইৰেক্ট লিখিম ইয়াতে ইকুৱেল ইফ কন্ডিশন ললো। গতিকে আমাৰ কন্ডিশনটো দিয়া আছে যদি বেসিকটো 6000 তকৈ বেছি হয়, গতিকে বেসিক মানে হল এটো বেসিক ইজ গ্ৰেটাৰ দেন ইকুৱেল 6000 কমা তেলে আমাক কিমান পাৰ্সেন্ট পাব? 30% পাব। 30% কাৰ ওপৰত পাব? বেসিকৰ ওপৰত। গতিকে বেসিক ইনটু 30% কমা আৰু যদি কম হয় এলস তেতিয়াহলে বেসিকৰ কিমান পাৰ্সেন্ট পাব? 15% পাব। বেসিক ইনটু 15% উইদিন ব্ৰেকেট এটো হল 1950 rupees, কাৰণ ইয়াৰ বেসিকটো 6000 তকৈ বেছি হৈ আছে। যদি ইয়াৰ বেসিকটো কেনেবাকৈ 6000 তকৈ 1 টকাও কম হৈ যায়, যদি 5599 হয় 5599 তেতিয়াহলে ইয়াৰ এফেক্টটো পৰিব 15%, আৰু যদি 6000 হয় তেতিয়াহলে তাৰ এফেক্ট পৰিব 30%। 6500 এইটো হল আমাৰ HRA ফৰ্মুলা। টানি দিছোঁ, বাকিবিলাকত ফৰ্মুলা নিজে নিজে এপ্লাই হৈছে। ঠিক এদৰে PF-তো আমাৰ সেম কন্ডিশন ইকুৱেল ইফ বেসিক ইজ গ্ৰেটাৰ দেন ইকুৱেল 6000 20%। এই বেসিকৰ কিমান পাব? 20%। বেসিক ইনটু 20%। মই 20 ডিভাইডেড বাই 100 কৰিব পাৰোঁ, নহ'লে 20% কৰিলেও হয়, কমা আৰু যদি কম হয় তেতিয়াহলে 12%। বেসিক ইনটু 12%। এটো হল আমাৰ প্ৰভিডেন্ট ফান্ডৰ, এটো প্ৰভিডেন্ট ফান্ড। এটা হলে DNS এলাউন্স। এটো আমাৰ কি হ'ব? যদি বেসিক 6000 ওপৰত থাকে 10% হ'ব, আৰু যদি কম হয় তেতিয়াহলে 5%। সেম ফৰ্মুলা বেসিক ইনটু if basic is greater than equal 6000 comma 10%। basic into 10% comma আৰু যদি নহয় basic into 5%। bracket close and enter।
এইটো হ'ল আমাৰ DA ফৰ্মুলা। এতিয়া আহিলে নেট পে'। নেট পে'ত কি হ'ব আমাৰ বেচিকৰ লগত আমাৰ HRA প্লাছ হ'ব, DA প্লাছ হ'ব, কিন্তু PFটো মাইনাছ হ'ব, কাৰণ PFটো প্ৰভিডেণ্ট ফাণ্ড সদায় চেলাৰীৰ লগত নাহে, এইটোতো কাটি ৰখা হয়। এতিয়া আমাৰ কি হ'ব বেচিক প্লাছ HRA প্লাছ DA মাইনাছ PF, এইটো হ'ল আমাৰ নেট পে'। এইটো হ'ল আমাৰ নেট পে'। এতিয়া আহিলে টোটেল ইয়েৰ, কাৰণ প্ৰতিজন এমপ্লয় এটা জইনিং ইয়েৰ দিয়া আছে। এতিয়া যদি মই কাৰেণ্ট ইয়েৰ 2022, তে কাৰেণ্ট ইয়েৰৰ পৰা জইনিং ইয়েৰটো মাইনাছ কৰিলে আমাৰ প্ৰতিজন এমপ্লয় কিমান বছৰ চাকৰি কৰিছে তেওঁলোকৰ ছাৰ্ভিচ ইয়েৰ্ছটো উলিয়াব লাগে। গতিকে ইকুৱেল কাৰেণ্ট ইয়েৰ 2022 মাইনাছ ইয়েৰ উইদিন ব্ৰেকেট জইনিং ইয়েৰ, ব্ৰেকেট ক্লোজ, এণ্টাৰ। এইটো আমাৰ এনেদৰে আহিছে। গতিকে মোক এইটো ফৰ্মুলা নালাগে, মোক ৰাউণ্ড ফিগাৰত ইয়েৰ্ছটো লাগে। আমি ইয়াত কাষ্টমতে গৈ ইয়াক আমি নাম্বাৰ কৰিলোঁ, ডেচিমেল প্লেচ নালাগে। গতিকে প্ৰতিজন এমপ্লয় ছাৰ্ভিচ ইয়েৰ্ছটো ইয়াত ওলাইছে। এইটো হ'ল এটা ইফ কণ্ডিশ্যন দি আমি বনোৱা এটা চেলাৰী ষ্টেটমেণ্ট। এইখিনি আমি এনেদৰে নকৰি আমি ইনচাৰ্ট ফাংচনলৈ কৰিব পাৰোঁ। এইখিনি মই ডিলিট কৰি দিছোঁ, এটা কলম, বাকীখিনি চব ছেইম ফৰ্মুলাই হ'ব। ইয়াতে ক্লিক কৰিলোঁ মই, এইটো হ'ল ইনচাৰ্ট ফাংচন, FX ইনচাৰ্ট ফাংচন। ইয়াতে ল'ব লাগে সদায় লজিকেল। ইয়াত বাকীখিনি মই শিকাম, ফাইনেন্সিয়েল, ডেট টাইম, মেথছ, কিন্তু এতিয়া আমি ইফ কণ্ডিশ্যন কৰি আছোঁ, আমি লজিকেল ল'ম। লজিকেলৰ ভিতৰত আহিব মোক ইফ কণ্ডিশ্যন আছে, ইফ এতিয়া আহিলে লজিকেল টেষ্ট। লজিকেল টেষ্টটো আমাৰ কি হ'ব বেচিক ইজ গ্ৰেটাৰ দেন ইকুৱেল 6000। এইটো হ'ল বেচিক চেল নাম্বাৰ ইজ গ্ৰেটাৰ দেন ইকুৱেল 6000। ভেলু ইফ ট্ৰু, যদি এই কণ্ডিশ্যনটো ট্ৰু হয় তেতিয়াহ'লে আমাৰ কিমান হ'ব, কিমান পাৰ্চেণ্টেজ দিম 30%, বেচিক ইনটু 30%। ভেলু ইফ ফল্ছ, আৰু যদি এই কণ্ডিশ্যনটো ফল্ছ হয় তেতিয়াহ'লে কি আহিব বেচিক ইনটু 15%। একেটাই ফৰ্মুলা। এইটো ফৰ্মুলা আমি PF, DA, নেট পে' এটাইকেইটা আমি ইউজ কৰিব পাৰিম। এনেদৰে আমি চেলাৰী ষ্টেটমেণ্ট কেলকুলেশ্যন কৰোঁ ইফ ফাংচন লগাই। এতিয়া ইয়াতে মোক বৰ্ডাৰ লাগে, এতিয়া এইখিনি আমি চিলেক্ট কৰি ল'ম যিমানলৈকে লাগে। Ctrl+1 শ্বৰ্টকাট, বৰ্ডাৰ, আউটলাইন, ইনচাইড, অ'কে, এইটো হ'ল বৰ্ডাৰ। এতিয়া বেচিক HRA, PF, DA আৰু নেট পে' এটাকেইটাই হ'ল আমাৰ নাম্বাৰ, ডেচিমেল ভেলু হ'ব লাগে, আৰু প্লাছ প্ৰত্যেকৰে আগতে আমাৰ ৰুপি চিম্বলটো আহিব লাগে। এটাকেইটা মই চিলেক্ট কৰিলোঁ, Ctrl+1। ইয়াত যদি মই নাম্বাৰত যাওঁ, ইয়াত নাম্বাৰত গ'লোঁ, ডেচিমেল প্লেচ 2 আহিলে, 1000 ছেপাৰেট হ'ব লাগে, আৰু কাৰেঞ্চি চিম্বল আহিব লাগে। এইদৰে হেচ অহা মানে এই কলমটোত ডিছপ্লে হ'বৰ কাৰণে যিমানটো স্পেচ লাগে সেই স্পেচটো কম হৈ আছে, সেইকাৰণে এনেদৰে হেচ আহিছে। মই অকণমান ডাঙৰ কৰি দিছোঁ। 4টা কলম একেলগে লৈ চিলেক্ট কৰি এটা ডাবল ক্লিক কৰিলেও এনেদৰে ডাঙৰ হৈ যায়। এইটো হ'ল আমাৰ চেলাৰী ষ্টেটমেণ্ট। মোৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। যদি মোৰ ভিডিঅ'টোৰ পৰা আপোনালোকৰ অলপ হ'লেও উপকাৰ হৈছে নিশ্চয় লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।